চিৰঞ্জীৱে খুবেই ভাল কাম কৰি আছে। এইটো ট্ৰেডিশ্যনেল স্পৰ্টছৰ এটা মিউজিয়াম, ইটছ এটা ৰেয়াৰ বস্তু ইন দ্য হাৰ্ট অফ গুৱাহাটী চিটি ক'ব লাগিব। এনেকুৱা আগতে হোৱা নাই, ক'তো নৰ্থ ইষ্টে চাগে এনেকুৱা নাই। আৰু ইয়াতে আহি মই বহুত খেল নামেই শুনা নাই কেতিয়াও, এইবিলাক নাম চব দেখি মানে একে জেগাত আহি এইটো বৰ ভাল লাগিছে। এণ্ড আই ফিল কি এতিয়া মানে এইকেইটা আৰু পাব্লিচিটি হ'ব লাগে আৰু স্কুলছবিলাকত হ'ব লাগে, যাতে স্কুলছৰ পৰা এটা ষ্টাডি টুৰ কৰাব পাৰে স্পৰ্টছ ৰিলেটেড, মানে ক্লাছ ইয়াং চিলড্ৰেনক লৈ আনি এইবিলাক যদি এটা দিয়া হয়, সিহঁতক দেখুওৱা হয়, দে উইল গেট এ এক্সপ'জাৰ কি আমাৰ ষ্টেটত কিমান ৰিচ এটা হেৰিটেজ, স্পৰ্টছ হেৰিটেজ আছে আমাৰ ষ্টেট। আৰু মানে আই ৰিয়েলি কংগ্ৰেচুলেট হিম এণ্ড আই উইচ হিম অল দ্য বেষ্ট ফৰ দ্য ফিউচাৰ।